কুপ আৰু অসন্তুষ্টি জৰ্জৰিত ৰাজ্যিক বিজেপিয়ে প্ৰাক্তন সভাপতি সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ বিস্ফোৰক অভিযোগ দলৰ জ্যেষ্ঠ কৰ্মীৰ ৰসা হৈছে হৰযন্ত্ৰ দলৰ মজিয়াতে এই হৰযন্ত্ৰ ৰসা হৈছে সভাপতি ভৱেশ কলিতালৈ প্ৰেৰণ কৰা পত্ৰৰ গুৰুতৰ অভিযোগ পাপতকচা তথাগতিত বিজেপি কৰ্মীৰ দ্বাৰা এই হৰযন্ত্ৰ ৰসা হৈছে দলৰ নীতি আদৰ্শৰ হৈতে জিন যাব নোৱাৰা সকলে এই হৰযন্ত্ৰ ৰচিছে দলীয় দায়িত্বৰ পৰা আঁতৰাই ৰখাটো আওপকীয়াকৈ ক্ষোভ উজাৰিছে সিদ্ধাৰ্থ ভট্টাচাৰ্যই জ্যেষ্ঠ পুৰণি কৰ্মীসকলক ধ্বংস কৰাৰ ষড়যন্ত্ৰকাৰীসকলৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ আহ্বান জনাইছে দলৰ জ্যেষ্ঠ নেতাগৰাকীয়ে পুনৰ এবাৰ উল্লেখ কৰিব বিচাৰিছোঁ ক্ষোভ আৰু অসন্তুষ্টি ব্যক্ত কৰিছে প্ৰাক্তন মন্ত্ৰী তথা বৰ্তমানৰ বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্য এগৰাকী জ্যেষ্ঠ নেতা বিজেপিৰ কিন্তু দলৰ মাজমজিয়াতে তেওঁ বঞ্চিত হ'বলগীয়া হৈছে এই কথা আমি কোৱা নাই তেওঁই উল্লেখ কৰিছে প্ৰাকে প্ৰকাৰান্তৰে পুনৰ এবাৰ উল্লেখ কৰিছোঁ ক্ষোভ অসন্তুষ্টি জৰ্জৰিত হৈছে ৰাজ্যিক বিজেপি প্ৰাক্তন সভাপতি সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ এটা বিস্ফোৰক অভিযোগ ইতিমধ্যে অভিযোগ উত্থাপন কৰিছে দলৰ জ্যেষ্ঠ কৰ্মীৰ বিৰুদ্ধে ষড়যন্ত্ৰ ৰচা হৈছে দলৰ মজিয়াতে এনেধৰণৰ ষড়যন্ত্ৰ ৰচনা কৰা হৈছে সভাপতি ভৱেশ কলিতালৈ পত্ৰ প্ৰেৰণ কৰিছে আৰু এই পত্ৰত গুৰুতৰ অভিযোগ উত্থাপন কৰিছে পাবতগজা তথাগতিত বিজেপি কৰ্মীৰ দ্বাৰা এই ষড়যন্ত্ৰ কৰা হৈছে দলৰ নীতি আদৰ্শৰ সৈতে জিন যাব নোৱাৰা সকলেই এই ষড়যন্ত্ৰ ৰচিছে দলীয় দায়িত্বৰ পৰা আঁতৰাই ৰখাটো আওপকীয়াকৈ ক্ষোভ উজাৰিছে সিদ্ধাৰ্থ ভট্টাচাৰ্যই জ্যেষ্ঠ পুৰণি কৰ্মীসকলক ধ্বংস কৰাৰ ষড়যন্ত্ৰকাৰীসকলৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ আহ্বান জনাইছে ৰাজ্যিক বিজেপি আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।